Okay, so hey guys, what's up everybody? This is Devapratim vlogs. Welcome back to the new episode. So guys, आज का वीडियो होने वाला हिंदी में। मैंने हिंदी में नहीं हुआ क्योंकि मैं हिंदी में बनाने की सोच तो फिर मेरा जो सब्सक्राइबर है 1.79 के वो हट के पॉइंट और के हट जाएगा 179 रह जाएगा। तो इसलिए मैं स्टाइल में ऐसा मिस में मोरा मोरा हम लगे नमस्कार गुड मॉर्निंग देवरातिम ब्लॉग्स ने तो नতুन भिडिओ ल সকলকে স্বাগত জনাইছো। তো গাইস আইয়ে আছে হোলি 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 শুনে সাদা মারি কেনে হোলি আছে যে না সাদা খাও এটা সাদা দেখো সাদা খাও এই সাদা নহয় দে কৈছে যাবাৰ পৰি আছিল সেই হাকি কি এতিয়া আমি যাম বাজাৰত। তো আপোনালোক লৈ যাম বাজাৰত কেনে হলি বাজাৰ কেনে কি ৰং ফাকু কি হলছি চব দেখাম আৰু रहा नहीं जाता तड़प ही ऐसी है ना। তো গাইছ মানে এইকেইদিন কেনে এটা গৰম দিছে চাকচো সূৰ্যটো কিনকে ওলছি। তো এই মানে এই গেলা গৰমত ঠাণ্ডা ফেলে অলপ আইচক্ৰীম চাইচক্ৰীম খাই লওঁ খাই কিনে মানে এই হলি কিনবা যাম ইনকে নৰি যাওক নৰি এই মাহৰ ৰ'দত। A few moments later. তো গাইছ মানে ৰাজদীপ আহি গ'ল। তো এইকাৰণে এক্সাইটেড না হলি একদম। তো এইফালে আমাৰ পাঁচতলা ষ্টেচনতো ৰাজদীপ কহে যাইছো ইটা ক'ত যাইছো ইটা প্ৰথমতে আমাৰ কলেজত যাব লাগিব। এটা মোৰ কাম আছে ফৰ্ম ফিল আপৰ। আমাৰ ফাৰ্ষ্ট ইয়াৰৰ এক্সাম আহিছে না আমাৰ এক্সাম আহিছে মই ঘূৰি আছো আমি দেখা নাই য'ত এই ভিডিঅ'টো চাই থাকক আপোনালোকে একদম আজিৰ পৰা কিনাৰ পৰা আৰম্ভ কৰি খেলাক লগি একদম পাব আৰু বৰপেটা হ'লেও দেখাইছো এইটো ভিডিঅ'ত। তো গাইছ মানে ইয়াক লগ কি নাম আছিল তোৰ অবিনাশ তো হলি খেলবি না তো মানে ৰঙৰ দোকান। তো কি ৰং নিবি ৰাঙা নীলা গ'ল পাৰিলা বগা নিবি না বগা ঠিকে আছে দে ভাই ভাল লাগিল লগ পাই বাই বাই লগ পাম আৰু। তো গাইছ এই আহা কলেজত যাব লাগিব না তো কলেজত লাগি বহুত দূৰে। তো সেইকাৰণে বেটাৰী ৰিক্সাত যাম। তো একদম তো গাইছ হলিৰ প্ৰথম বজাৰ কৰোঁ। তো এতিয়া দোকানত এই স্প্ৰে কিনো স্প্ৰে। তো গাইছ এই অলপ আগতে আহা কলেজত গৈছিলোঁ। তো কলেজখনৰ নামটো নকওঁ মানে কি হৈছে চকীদাৰে মোক কয় পেমিনি কৈছা কলেজত বুলি মানে ষ্টুডেণ্ট হিচাপে জানে দেখোন এনেহে গৈছিলোঁ। তো আৰু কি গৰমত লং পেণ্ট ক'ত যাব হাফ পেণ্ট কি ড্ৰেছটো আকৌ ক'ব লগা নাই আপি মানে এতিয়া খাটা পেমিনি ঘূৰি থাকিব পাৰে চলি কিনে কি আৰু ঠিক কথা ৰেটো সেনে নাই অঁ ক'ব লগা নাই কিছুতো অৱশ্যে কলেজ আছেতো ময়ো জানো সেইকাৰণে ভিতৰত যাৱেই নাই। তো গাইছ সিফালে মই বাছলা অন্নপূৰ্ণা। তো এতিয়া ধৰক মাস্ক বেচিছে তো এইখন চাওক সৰু চলি দেখি ভয় খাব পাৰে মাস্ক টুপিৰ ওপৰত টুপি হলিত টুপি দাদা কেনে বিক্ৰী কেনে অঁ ঠিকে আছে। এই মাছুখনত কেনে দাম দাদা মাছুখনত হলি বুলি অলপমান মানে বহুত বছৰ কোভিডৰ কাৰণে হলি আমি এনজয় কৰোঁ আচলতে যদি এনজয় কৰাৰ কাৰণে আনিছোঁ বিক্ৰী বুলি নহয় আৰু ফুৰ্তি অলপমান ফুৰ্তি কৰোঁ হলিত অলপ ফুৰ্তি কৰোঁ ঠিকে আছে। প্ৰতি বছৰ অন্ন বনাবলৈ পৰা স্পেচিয়েল এটা থাকে এইবাৰ আমি লক্ষ্য কৰিছোঁ আৰু অলপমান মানে ফুৰ্তি বাৰ্তা হ'ব আৰু আপোনাৰ এডভান্স হেপী হলি সেইটো আৰু আমি যি লগাম সেইদিনা অঁ ঠিকে আছে কৰিম আহিম নিশ্চয় আহিবা দিয়ক দাদা আটাইকে দিলোঁ থেংক ইউ। কি ভিডিঅ' বনাই আছো হেপী হলি কি কয় এই ভূতৰ মাস্ক চাক্স নাই মাস্ক কাৰণে আমি টাইগাৰ আনিছোঁ। বৰ্তমান টাইগাৰটো অলপ প্ৰচলিত হৈ আছে টাইগাৰ সেইটো কাৰণে আমি টাইগাৰটোৱে আনো। আচ্ছা ঠিকে আছে এইটো চক্ৰ ৰং নেকি এইটো আপোনাৰ চক্ৰ কিয় 999 চোন কিবা এইটো কি পেকেটটো এইটো আপোনাৰ পানী ফুলৰ ৰং আছে। বাকী এই বেলেগ বেলেগ আইটেমো হৈছে আপোনাৰ এই বেগ হৈছে তাতে পানী লৈ কিনে পূৰা গুলিয়াই থাকিব পাৰি তেতিয়া পানী যায় আৰু ঠিকে আছে। তো ভাই বিক্ৰী কেনে ঠিকে আছে। এই মই দুদিনৰ এডভাৰটাইজমেণ্টে ঠিকে আছে মানে কালি মেইন বিক্ৰী অহাকালি আৰু আজি অলপ মেইন বুলি কি হৈছে ঠিকে আছে। দাদা আচলতে কেনে বিক্ৰী ঠিকে আছে অঁ ঠিকে আছে। বাকী একবাৰ এডভান্সকৈ হেপী হলি দিলোঁ আপোনাক অঁ দিয়ক দে অঁ এই প্ৰথম দেখিলে হলিত তোৰ এইটো ক'ৰ পৰা আনিছে প্ৰথম দেখিলোঁ মই বগা ৰং তো গাইছ চশমাযোৰ চাওক তিনিযোৰ চশমা আমি চালোঁ কেনে লাগছে বঢ়িয়া মানে কমেণ্ট কৰি চশমা কেনে লাগছে হলিৰ বিশেষ চশমা তো এই দাদাৰ তাতে এই দাদা বিক্ৰী কেনে তো গাইছ এই চকটো ৰং দুটা ল'লোঁ এটা সোণালী এটা চিলভাৰ মানে সিমানো চকটো নহয় হ'লেও চকটো মানে দিব লাগিব কেইটামান আহে না লগৰ চলি চকটো ৰং লৈ তাক সানি দিম মুখত চালা দুদিনমান ভৰি মোৰ চাবোন দস্তা দি যাবাৰ নাই তো গাইছ টেষ্টিং কৰি যাওঁ এইটো দাদা কুকুৰা মোক চাই আছে কি কৰি আছে অলপ ভাল লাগে কিবা কিবি কৰি ৰাজদীপ প্লিজ এই অঁ এইটো হাল্লা এইটো ব্লু ৰেড
খোলে খোলে পাগলাই আমি মানুহ হলে পাগলা হৈ যাব লাগে এনেকে ভাল লাগে ৰেটটো পাই না দেখোনে চিনি পাইছি না মোক ঘূৰি দা এইটো ৰাস্তা পাঁচটা দিনকে যাই আছো টাউনৰ মাজে মাজে মানুহগিলা ঘূৰি ঘূৰি চাই আছে কিবা এটা ভাল লাগে তো গাইছ আমাৰ হলি আৰম্ভ হলে ভাল লাগাইছি না একদম ব্লগে বানাই আছো তো গাইছ এই ভিডিঅ'টো অলৰেডি বহুত লম্বা হ'ল বুলি ভাবছিলো গোটেইখিনি একেলগে দেখাম কিন্তু মানে দেখাটো সেনে হেন চ' কালি হলি আহি আছে তো মই ৰং খেলি আছো হলি খেলি আছো মানে সেয়ে কি বুলি কয় তেতিয়াহ'লে কালি অকণটো ভিডিঅ' শেষ কৰোঁ নাই কি 7 মিনিট হ'লে ইমান লম্বা এনেকৈ নথয় তো কালি নতুন এটা ভিডিঅ' বনাম আজি ভিডিঅ' শেষ কৰোঁ বজাৰ কৰা দেখোঁ অলপ হলি বজাৰটো একবাৰ শেষ কৰাৰ আগতে দেৱাপ্ৰতিম ব্লগছ নহয় দেৱাপ্ৰতিম ব্লগছ নহয় থেংক ইউ লিখি দিয়ে আপোনালোকক থেংক ইউ ছাবস্ক্ৰাইব কৰাৰ কাৰণে থেংক ইউ থেংক ইউ লাভ DV family Devapratim vlogs family. So bye bye guys, bye kali log pam tata. इतना मजा क्यों आ रहा है तूने हवा में भांग मिलाया, दुगना नशा क्यों हो रहा